গুড মৰ্ণিং এভৰিওৱান, মোৰ নতুন এটা ভ্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মৰ্ণিং হৈ আছে, ভিডিঅ' ষ্টাৰ্ট কৰি দিছোঁ যিহেতু আমি শ্বিফটিঙৰ কাম ষ্টাৰ্ট হৈ আছে। চ' আমি এতিয়া এইটো মানে বহুত হেভি হয়, চ' দাদাহঁতৰ বহুত প্ৰব্লেম হৈছে এইটো নমাওঁতে। আৰু যিহেতু আমি ছেকেণ্ড ফ্ল'ৰত থাকোঁ, একেবাৰে লাষ্টত তেওঁলোকে নমালে আৰু এয়া উঠুৱাই দিলে গাড়ীত। আৰু এতিয়া মই গৈ আছোঁ মোৰ ঘৰলৈ। যিখিনি ফুলৰ টাব আছিলে সেইখিনি আমি য'ত শ্বিফটিং কৰি আছোঁ তাত নিবলৈ ইমান সুবিধা নহয়, সেইকাৰণে ভাবিছোঁ কি এইখিনি মোৰ মাৰ ঘৰতে ৰাখি দিওঁ, তেতিয়া একো প্ৰব্লেম নহয়। এতিয়া আহি আহি মই ঘৰ পাইছোঁহিয়ে। এয়া হৈছে নেক্সট ডে মৰ্ণিং। মই কালি ঘৰত গৈ ভিডিঅ' কৰা নহ'ল। এতিয়া আমি এইখিনি বস্তু বান্ধি মেলি থৈছোঁ, এইখিনি আমি আজি গুৱাহাটীৰ ঘৰলৈ লৈ যাম, কাৰণ ইয়াতে বহুত বস্তু আছিলে এনেকুৱা যিখিনি আমাক দৰকাৰ নাই, ভাবিলোঁ সেইখিনি ঘৰতে থৈ আহোঁ। এনেকুৱা এটা বিজি লাইফৰ মাজে মাজে মই আপোনালোকক কিছুমান সৰু সুৰা ক্লিপ দেখাই আছোঁ আৰু, মানে সময়ো পোৱা নাযায়, ইমানেই মানে শ্বিফটিঙৰ থাকিলে বহুত প্ৰব্লেম হৈ যায়। আৰু আমি গৈও আছোঁ এঠাইলৈ, আপোনালোকক তাৰো ভিডিঅ' দেখাম বাৰু। এয়া আমাৰ আজি আমাৰ ফ্লাইট আছে 5:30 বজাত, সেইকাৰণে এয়া পেকিং কৰি আছে হাজবেণ্ডে, আপোনালোককো লৈ যাম। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। যদি আপোনালোকে মোৰ ভিডিঅ'টোবিলাক চাই ভাল পাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এয়া আহি আমি পাই গৈছোঁহি গুৱাহাটী এয়াৰপৰ্ট। 5:15 আমাৰ ফ্লাইট আছে, আমি 4:20 পাই গ'লোহি। আৰু এতিয়া আহিয়ে ভাবিছোঁ কিবা এটা খাই লওঁ, কাৰণ এয়াৰপৰ্টৰ ভিতৰত বহুত দাম, বাহিৰত মানে অলপ হ'লেও কম হয়, সেইকাৰণে আমি মাছালা চাইয়ে খালোঁ। খাবলৈ বহুত ধুনীয়া আছিলে মাছালা চাইটো। ভিতৰত সোমোৱাৰ পিছত আমাৰ চেক ইন হৈ গ'ল, সকলোখিনি কাম হৈ গ'ল। এতিয়া আমাৰ আহি আমাৰ এখনতে আজি যাম, আমাৰ পাটনালৈকে আজি আছে আমাৰ ফ্লাইট। এতিয়া তেনেহ'লে লগ পাম পিছত। ফাইনেলি আমি আহি পাই গ'লোহি আমাৰ ফাৰ্ষ্ট লোকেশ্যন। আৰু এতিয়া আহি আছে আমাৰ বেগ। ফাৰ্ষ্টতে আহি গৈছিলে আমাৰ এটা দুটা লাগেজ আছিলে যিহেতু, ফাৰ্ষ্টটো আহি গৈছিলে, ছেকেণ্ডটোৰ কাৰণে আমি বহুত সময় ৰখিব লগা হ'ল। এয়াৰপৰ্টৰ বাহিৰত বহুতকেইটা অপশ্যন থাকে, টেক্সি অ'টো যি ল'ব বিচাৰে তাকে ল'ব পাৰে, আমি কিন্তু অ'টোই ল'লোঁ। এয়াৰপৰ্টৰ পৰা 5 মিনিটৰ ৰাস্তা আমি খোজকাঢ়ি অহাৰ পাছত অ'টোত উঠিব লগা হৈছে। আৰু বাহিৰলৈ যদি আৰু 5 মিনিটৰ ৰাস্তা ওলাই আহিলোহেঁতেন তেতিয়া বহুত মানে অ'টো ষ্টেণ্ডেই আছিলে, তাপাও ল'ব পৰা যায়। আমি ভিতৰৰ পৰাই লৈ ল'লোঁ আৰু, যিহেতু নতুন আহিছোঁ গম নাপাওঁ ক'ত কি আছে, তাতে ৰাতিৰ সময় আৰু গম পোৱা নাযায়, সেইকাৰণে ইয়াতে অ'টোখন লৈ ল'লোঁ আমাৰ। এতিয়া আমি গৈ আছোঁ হোটেললৈ। এতিয়া আহি হোটেল পাই গৈছোঁহি। হোটেল লাইলাক ড'ৰ আমি বুক কৰি থৈছিলোঁ অনলাইন, বাট ৰুমবিলাক দেখাইছিলে, কিন্তু দেখুৱাটো আৰু মানে নিজে চোৱাটো বহুত ডিফাৰেঞ্চ হয়, সেইকাৰণে এবাৰ চাই লৈছোঁ, তাৰপাছতহে ভাবিছোঁ যে পে'মেণ্টটো কৰিম। ঠিকে আছে আৰু, ওৱান নাইটৰ কাৰণে ইমান প্ৰব্লেম নাই, এনেকৈয়ে চাই লৈ আমি ঠিক কৰি লওঁ। হোটেলৰ আমাৰ গোটেইখিনি কাম কৰা হৈ গ'ল, এতিয়া আমি ভিতৰলৈ আহি গ'লোঁ। আৰু হোটেলটো বহুতে ৰুমটোত বহুত সুবিধা আছিলে, ৱাৰ্ড্ৰব মানে চব আছে তেনেকুৱা। চ' আমি এতিয়া মোৰ বহুত ভোক লাগিছে, কাৰণ আমি তেতিয়াই খোৱা আৰু ফ্লাইটত একো খোৱা নাছিলোঁ, কফি খাইছিলোঁ খালি। আৰু এতিয়া ভাবিছোঁ কিবা এটা খাই লওঁ, তেনেহ'লে আপোনালোকক পিছত লগ পাই থাকিম। হোটেলত খানা অৰ্ডাৰ নলয় বোলে, ৰাতি হাতে বনাব নাই, সেইকাৰণে আমি ভাবিলোঁ জমেটোৰ পৰা অৰ্ডাৰ কৰি দিওঁ। চাওকচোন কেনেকুৱা আহিছে, এনেকুৱা পেকেটৰ ভিতৰত একো প্লেট শ্লেট দিয়া নাই, খাবলৈও ইমান প্ৰব্লেম হ'ল আমাৰ। আমি ফিছ কাৰী, ৰাইচ এটা আৰু ৰুটি দুখন দিছিলোঁ অৰ্ডাৰ। তাৰপিছত এতিয়া মৰ্ণিং হৈ গৈছে, আমি ওলাইছোঁ আমাৰ ছেকেণ্ড লোকেশ্যনৰ কাৰণে। আৰু ইয়াতে যে অসম্ভৱ গৰম, একদম মানে ভাবিব নোৱাৰা গৰম, আৰু কেনেকৈ থাকিম তাকে ভাবি আছোঁ এতিয়া। তো এতিয়া আমি গৈ আছোঁ বাছ ষ্টেণ্ডলৈ, আমি ইয়াতে যি বাছ পায় তাতে উঠি যাম, কাৰণ আমাৰ ইম্পৰ্টেণ্ট হয় যোৱাটো, ৰৈ থাকিবও নোৱাৰি। আমাৰ ওলাই অহাটোতে দেৰিয়ে হ'ল, ব্ৰেকফাষ্ট কৰোঁতেই প্ৰব্লেম হৈ গৈছে বহুত।
এতিয়া আমি আহি আছো বাস ষ্টেণ্ডৰ কাৰণে কাৰণ 4:30 বজাত বাছবিলাক অনলাইন বুক কৰিব পাৰি কিন্তু মৰ্ণিং টাইমত নাপায় সেইকাৰণে আমি যি বাছে পাওঁ তাতে উঠি যামগৈ আৰু এইখন যে দেখিছে এইখন হৈছে পাটনাৰ কৃষি ভৱন ভাবিলোঁ আপোনালোককো দেখাই দিওঁ সুবিধা হ'ব আপোনালোকৰ কেতিয়াবা কেম্পাছটো কিন্তু বহুতে ডাঙৰ চ' এতিয়া আমি গৈ থাকোঁ চাৰিটামান বজাতে ছেকেণ্ড লোকেশ্যন পাই গৈছিলোঁহি তাৰপিছত হাজবেণ্ডৰ কিবা অফিচিয়েল কাম আছিলে সেইখিনি কৰি ল'লে তাৰপাছতে বহুত ভোক লাগিছিলে কাৰণ আমি দিনটো একো খোৱা নাই গাড়ীখনো ক'তোতে ৰখোৱা নাছিলে সেইকাৰণে হোটেল আহি নোৱালক হোটেল বুক কৰিয়ে আমি কিবাকিবি খাই লৈ এতিয়া আহিছোঁ বজাৰ কৰিবৰ কাৰণে কিবাকিবি এটাতো লাগিবই চ' নেক্সট ডে মৰ্ণিং হয় এয়াৰ ৰুম ছাৰ্ভিচিং কৰি আছে তেওঁলোকৰ সুবিধাবিলাক খুব ভাল আছিলে আমি যিহেতু বিহাৰত আছোঁ সেইকাৰণে ভাবিছোঁ ফাৰ মিঠাই খাওঁ মিঠাই দোকান বিচাৰি বিচাৰি লাষ্টত এইখন পালোঁহি তাতে আমি অৰ্ডাৰ কৰিলোঁ গোলাপজামুন খালোঁ খাবলৈ কিন্তু বহুতে টেষ্টি আছিলে গোলাপজামুনৰ ওপৰত এনেকৈ মালাই দি দিছে সেইকাৰণে বহুত ধুনীয়া হৈছে খাবলৈ আৰু খুব মিঠা আছিলে কিন্তু দেই আজি আহিলোঁ আমাৰ থাৰ্ড লোকেশ্যন আৰু আপোনালোকক দুদিন পিছত লগ পাই আছোঁ আৰু আমি য'ত থাকিম আজি তাৰপৰা ভিডিঅ' কৰিছোঁ ইয়াতে আহিছোঁ আজি ৰেণ্টৰ ঘৰ বিচাৰি হোটেলৰ পৰা আহিছোঁ হোটেলৰ পৰা প্ৰায় 15 কিলোমিটাৰে হৈ যায় আহি মৰ্ণিঙে আহিলোঁ আহি মেলি ইয়াতে ঘৰ চালোঁ মেলিলোঁ ঠিকো হৈ গ'ল থৈলোঁ কিবা এটা ঠাণ্ডা খাই লওঁ আৰু একেবাৰে এয়া লগ পাইছোঁ একেবাৰে ডিনাৰ টাইমত আমি অৰ্ডাৰ কৰিলোঁ পনীৰ দু পিঁয়াজা ডাল ফ্ৰাই ভাত আৰু মাছ ফ্ৰাই বাহিৰৰ পৰা আনিছিলোঁ এনেকৈ আৰু পিঁয়াজ আৰু আদা পিঁয়াজ আৰু জলকীয়াৰ এটা চাটনি দিছিলে এনেকৈছে নেক্সট ডে মৰ্ণিং আমাৰ পেকিং হৈ আছে আমি হোটেলৰ পৰা আমাৰ ঘৰত শ্বিফ্ট হ'বলৈ গৈ আছোঁ চ' সেই কালি ৰাতি বজাৰ কৰা হৈছিলে আপোনালোকক দেখুওৱা নহ'ল পিছে বহুত মানে টাইমটো মানে কম আছিলে সেইকাৰণে ধুমাধুম বজাৰখিনি কৰি ল'লোঁ এতিয়া আমি আজি চেক আউট কৰিম ইয়াতে আৰু ওলাই যাম নতুন ঘৰলৈ চ' আমি আহি পাই গ'লোঁহি আমাৰ নতুন ঘৰ আমি কালি লৈ লৈছোঁ বুলি আপোনালোকক কৈছোঁ এতিয়া এনেই আপোনালোকক এনেই অলপ দেখাই দিছোঁ পিছতো ভালকৈ হোম টুৰ দিম যেতিয়া কিবা চব আহি যাব এতিয়া জাষ্ট খাবৰ কাৰণে যেনে তেনে যোগাৰ কৰি থৈছোঁ আৰু চ' এনেকৈ আমাৰ ৰুম লোৱা হৈ গ'ল আৰু এতিয়া আপোনালোকক আমাৰ বাহিৰখন দেখাই দিছোঁ ইয়াতে এতিয়া আমাৰ নতুন ঠিকনা ইয়াতে হয় আৰু এতিয়া আমাৰ এইটো বাহিৰতে একো অসুবিধা একো নাই তলতে গৈ পেলাই সকলোবিলাক পোৱা যায় এনেকৈ আজি লাঞ্চটো ৰেডি কৰোঁ বুলি ভাবিছোঁ কিবাকিবি কৰি এনেকৈ ৰাখি থৈছোঁ বজাৰ কৰি মেলি আনিলোঁ আৰু লগতে বনালোঁ আলু দি খিচিৰি বনালোঁ নতুন ঘৰত ফাৰ্ষ্ট আমি খিচিৰিয়ে ষ্টাৰ্ট কৰি যিহেতু আমাৰ ৰোজা চলি আছে বহুতকেইটা বাৰু ক্ষতি হ'লে এতিয়া লাহেকৈ ধৰিছোঁ আৰু এই 3 নম্বৰ ৰোজাটো নতুন ঘৰৰ পৰা আৰু যেনেকৈ যি পাৰোঁ তেনেকৈয়ে এখন সৰু চিম্পুলকৈ এখন প্লেট আজি ৰেডি কৰিলোঁ এয়া হয় ৰাবৰি আনিছিলে বাহিৰৰ পৰা আৰু লগতে বইল এগ আৰু ফ্ৰুট চানা আৰু মই বনাইছিলোঁ চিম্পুল এটা চিকেন বিৰিয়ানি এনেকৈ আজি ভিডিঅ'টো শেষ কৰিলোঁ নতুন এটা ভিডিঅ'লৈ আকৌ লগ পাম বাই বাই টাটা